কবিতাৰ শিৰোনাম হালধীয়া মাদকতা। বুকুৰ সৰিয়হবোৰত ৰিপ ৰিপ এচাটি বাঁহ লাগিছে। থৌকি বাথৌ এই সনাতন অনুভৱ, মায়া লগা শব্দৰ কল্লোল। খৰালিৰ তৰাং নদীখনো আজি গভীৰ, ঠিক যেন জীৱনৰ বালিচৰত ৰৈ যোৱা এটি পলসুৱা হেঁপাহ। হালধীয়াবোৰ উজাই আহে বুকুলৈ, গভীৰৰ পৰা গভীৰতলৈ। সমুদ্ৰৰ দিশে চিৰ প্ৰবাহমান সেই ৰৌদ্ৰ কামনা। ঊৰ্ধ্বমুখী আকাশ আৰু একাকিত্বৰ অনুৰাগ, মৌন অথচ বাংময় হৃদয়। দিগন্তৰ পৰিধিত সাতুৰঙি আবেগৰ ফল্গুধাৰা, নিজতেই বিলীন হোৱাৰ কি যে তীব্ৰ বাসনা।